নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ পটলৰ এটা ৰেচিপি। সদায় পটল ফ্ৰাই বা পটলৰ চব্জি বনাই খাই যেতিয়া আমনি লাগে নহয়, তেতিয়া একেবাৰে কম সময়তে বা বনাবলৈ একো মন নাযায় নহয়, মানে গৰমৰ দিনত বিশেষতে যেতিয়া একো বনাবলৈ মন নাযায় নহয়, তেতিয়া আপোনালোকে এই পটলটো একদম কম সময়তে বনাব পাৰে। বেছি সময় নালাগে, মানে মই ভিডিঅ' কৰিছোঁ কাৰণে অকণমান দীঘলেই হৈ গৈছে, কিন্তু আপোনালোকে ভিডিঅ' নকৰি বনালে 5 মিনিটমানতে হৈ যাব। পটলৰ এই ৰেচিপিটো বনাবৰ কাৰণে মই এপোৱা পটল লৈ লৈছোঁ। পটলখিনি মোৰ একদম পূৰা মানে ফ্ৰেছ নহয়, অকণ শুকাই যোৱা নিচিনাই। আনি থোৱা দুদিনমান হৈ গ'ল মানে, কিন্তু ফ্ৰেছ পটল হ'লেও হৈ যায়, বা এই ৰেচিপিটোৰ কাৰণে মানে একদম পূৰা ফ্ৰেছ হ'বই লাগিব বুলি কোনো কথা নাই। এতিয়া মই পটলখিনি দুইটা চাইডে কাটি ল'ম, কাটি পেলাই এইখিনি চুচি ল'ম। ইয়াৰ বাকলটো গুচাই দিব নালাগে, চুচিহে ল'ব লাগে। আৰু চুচি পেলাই মাজেদি দেখিছেনে, মই ভিডিঅ'ত যেনেকৈ কৰিছোঁ তেনেকৈ আপোনালোকে মাজেদি মানে আধা কাটি দিব, গোটেইটো একদম ফালি দুফাল কৰি দিব নালাগে আৰু এই ৰেচিপিটোৰ কাৰণে, কাৰণ আমি ইয়াৰ ভিতৰত মছলা ভৰাম। আৰু পটলখিনি মই কাটি হোৱাৰ পিছত এইখিনি মই ভালকৈ ধুই ল'ম 2-3 বাৰ পানীত। পটলৰ এই চব্জিখন মোৰ ছোৱালীজনীৰ বহুতেই প্ৰিয় হয়, আৰু তাইৰ লগতে মোৰো প্ৰিয় হৈ গ'লগৈ। আজি ভাবিলোঁ তাইৰ পচন্দৰ কিবা এটা বনাওঁ বুলি। তাইৰ পচন্দৰটো বনাইছোঁ বা ল'ৰাটোৰ পচন্দৰো বনাইছোঁ, কিন্তু মই ভিডিঅ'ত আপোনালোকক ছোৱালীজনী পচন্দৰ পটলৰ ৰেচিপিটোকে দেখাইছোঁ। আৰু পটলখিনি মই ভালদৰে ধুই হোৱাৰ পিছত এইখিনি মই এখন প্লেটত উলিয়াই ল'ম। আনফালে ইয়াৰ মছলাটো মই ৰেডি কৰি লৈছোঁ। মছলাৰ কাৰণে মই 2 চামুচ ধনিয়া লৈ লৈছোঁ, সৰু চামুচেৰেই লৈছোঁ মই। পটলৰ পৰিমাণটো চাই পেলাই আপোনালোকে মছলাটো ল'ব লাগিব। আৰু আধা চামুচ হালধি পাউডাৰ লৈছোঁ, আধা চামুচ জলকীয়া গুড়ি লৈছোঁ, আধা চামুচতকৈ কম মই নিমখ এড কৰি দিছোঁ। নিমখটো আপোনালোকে সোৱাদ অনুসৰিও এড কৰিব পাৰে। আৰু ইয়াত মই মেগী মছলা এড কৰি দিছোঁ। এই মছলাটোৱে মেগী চিক্ৰেট মছলা হয়, মানে মেগী মছলাটো দিলে ইয়াত খাবলৈ পটলটো বহুতেই বেছি ভাল লাগে। কিন্তু যদি মেগী মছলা নাথাকে তেতিয়াহ'লে আপোনালোকে ইয়াত অকণমান গৰম মছলাও দি দিব পাৰে। এতিয়া মই এইখিনি মিলাই ল'ম, আৰু মিলাই লোৱাৰ পিছত ইয়াত বাইণ্ডিঙৰ কাৰণে মই 1 চামুচ তেল এড কৰি দিছোঁ। তেলটো যিকোনো তেলেই দিব পাৰে। তেলখিনি দি পেলাই ভালকৈ এইখিনি সানি ল'ম। এতিয়া মই এই পটলৰ ভাজিখন খাবলৈ বহুতেই ভাল লাগে। মানে কেতিয়াবা কি হয়, মানে বহুত কিবা চিম্পুল খাবলৈ মন যায় নহয়নে বাৰু? তেনেকুৱাত আপোনালোকে এই পটলৰ ভৰুৱাটো বনাই পেলাই খাবচোন, বহুতেই বেছি ভাল পাব মানে। আৰু সদায়তো মছলা খাই বা পিঁয়াজ নহৰু খাবলৈ মন নাযায়, তেনেকুৱাত আপোনালোকে এই পটলটো বনাব পাৰে। মোৰ ঘৰত যেতিয়া পটলৰ ছিজন হয় নহয়, সপ্তাহত 2 বাৰ এই পটলটো বনোৱাই হয়, মানে ইমানেই ভাল লাগে। আৰু মোৰ ছোৱালীজনীয়ে বহুতেই বেছি ভাল পায়, তাইৰ কাৰণে মই বনাওঁৱেই মানে। আৰু তাইৰ কাৰণে লাগিলে 2টা পটলেই বনাওঁ, কিন্তু বনাবলগীয়া হয়েই মানে। সপ্তাহত কেতিয়াবা নাথাকিলে মই 2টা পটলকে বনাই দিওঁ তাইৰ কাৰণে। আৰু লগতে এই পটলটো বনাবৰ কাৰণে পটলৰ ভিতৰৰ গুটিকেইটা যদি আপোনালোকৰ কেঁচা নহয় বা কুমলীয়া নহয়, পকা নিচিনা হয় নহয়, তেতিয়াহ'লে আপোনালোকে ইয়াৰ গুটিকেইটা উলিয়াইও ল'ব পাৰে। কিন্তু মোৰ পটলকেইটা একদম কুমলীয়া আছিলে, যদিও পটলকেইটা শুকাই যোৱা নিচিনা, তথাপিতো মানে কুমলীয়া আছিলে গুটিখিনি, সেইকাৰণে মই পটলৰ গুটিখিনি উলিয়াই লোৱা নাই। আৰু গুটি উলিয়াই পেলাইও এটা ৰেচিপি বনাব পাৰি, ভৰুৱা পটল বনাব পাৰি। সেইটো ৰেচিপিও মই কেতিয়াবা লৈ আহিম আপোনালোকৰ আগলৈ। আৰু এতিয়া মই পটলখিনি মানে মছলাখিনি ভৰাই ল'ম। মছলা ভৰাবলৈ একেবাৰে সহজ। পটল এটা লৈ পেলাই হাতে অকণমান মানে বহল কৰি দি পেলাই তাত মছলাটো নিজৰ হিচাপ অনুসৰি সোমোৱাই দিব লাগে, আৰু সোমোৱাই পেলাই আঙুলিয়ে দবাই দিলেই হৈ যায়। পিছত পটলটো টিপা মাৰি দিব লাগে। আৰু দেখিছেনে, পটলখিনি মই যেতিয়া ভৰাইছোঁ নহয়, গোটেই পটলৰ ওপৰলৈকে মছলাটো আহি যোৱাকৈ দিয়া নাই, কাৰণ যদি মছলাটো আহি যায় নহয়, তেলত মানে মছলা হৈ যায়, কেতিয়াবা ওলাই গুচি যায়। পটলখিনি ভৰাই হোৱাৰ পিছত মই আনফালে তেল গৰম কৰি ৰাখিছোঁ। তেল যিকোনো তেলেই ব্যৱহাৰ কৰিব পাৰে। তেল 1 চামুচ তেলতে এই ৰেচিপিটো বনাব পাৰি। তেলটো একদম ভালদৰে গৰম হৈ যোৱাৰ পিছত ইয়াত মই পটল এটা এটাকৈ এড কৰি দিছোঁ, আৰু এড কৰি পেলাই তেলত মানে উল্টা পুল্টাকৈ মিলাই দিম। আৰু তেলত এড কৰোঁতে মই এবাৰ পটলটো কেনেকৈ এড কৰিছোঁ দেখিছেনে, ওপৰলৈ মছলা ভাগটো কৰি পেলাই এড কৰিছোঁ, কিন্তু পিছত মই গোটেইকেইটা লৰাই পেলাই মছলা ভৰোৱা ছাইডটো, মানে যোনটো কাটা ছাইড হয় নহয়, সেই কাটা ছাইডটো তললৈ কৰি দিছোঁ। এইটো কৰা বহুতেই জৰুৰী। পটলৰ মছলা ভৰোৱা ভাগটো যদি ওপৰলৈ কৰি ৰাখে, তেতিয়া কি হ'ব জানেনে, মছলাখিনি মানে তলৰ পৰা যেতিয়া তাপটো পাই যাব নহয়, ওপৰ ভাগটো বেছিকৈ ফাট মেলি যাব, আৰু ফাট মেলি যোৱাৰ লগতে মছলাখিনি ওলাই যাব, আপোনাৰ তেলটো মানে লেতেৰা হৈ যাব। আৰু তেলটো বাৰু এনেও ভৰুৱা পটল বনালে অকণমান লেতেৰা হৈ যায়, কিন্তু কামত আহি যায়। আৰু এতিয়া মই এইখিনি ঢাকি পেলাই ল' ফ্লেমত মানে 3 পৰা 4 মিনিটৰ কাৰণে সিজিবলৈ দিম। আনফালে মই ভাতো বনাই লৈছোঁ। আৰু এয়া দেখিছেনে, দালি মানে অকণমান লাগে মানুহজনৰ কাৰণে, দালি খোৱা মানুহ নাই আমাৰ ঘৰত, তাৰ কাৰণে মই বাচন এটা দালিকণ দি পেলাই ভাতৰ ওপৰতে দি দিছোঁ। তাতে অকণমান তেল দি দিছোঁ, অকণমান হালধি পাউডাৰ দি দিছোঁ, আৰু অকণমান নিমখ দি পেলাই তেনেকৈয়ে কুকাৰৰ ভিতৰত দি দিছোঁ। দালিও হৈ যাব, লগতে ভাতো হৈ যাব। কেতিয়াবা কি হয় মানে, অকণমান দালি বনাবলৈ বৰ টান লাগে নহয়নে বাৰু? পটলখিনি এবাৰ মই আকৌ লৰাই দিম। 3 মিনিটমানৰ মই পটলখিনি লৰাই দিলোঁ, আৰু যোনটো ছাইড তললৈ আছিলে, তেলৰ ফালে আছিলে, সেইটো ছাইড সিজিয়ে গৈছে। পটলৰ কালাৰটো সলনি হৈ গৈছে, আপোনালোকে ধৰিবই পাৰিছে। আৰু 2 মিনিটমানত এই পটলটো হৈ যাব।
মানে এতিয়া মই উল্টাই দিছোঁ, যোনটো ছাইড মানে মছলা ভৰোৱা ছাইডটো ওপৰলৈ কৰি দিম আৰু সিটো ছাইড তললৈ কৰি দিম। গেছৰ ফ্লেমটো লৈয়ে ৰাখিব লাগে এই পটলটো বনাবৰ কাৰণে। এনেকৈ যদি পটল ভাজি পেলাই খোৱা নাই তেতিয়াহ'লে এবাৰ খাই চাবচোন, একেবাৰে ধুনীয়া মানে সহজ ৰেচিপি এটা। আৰু কেতিয়াবা যেতিয়া পটলটো ফ্ৰাই কৰি খাই পেলাই আমনিও লাগে নহয়, তেতিয়া আপোনালোকে এই ৰেচিপিটো বনাই পেলাই খাবচোন, বহুতেই ধুনীয়া হয়। আৰু এই পটলটো বনাই পেলাই আপুনি দুদিনলৈ থৈও দিব পাৰে ফ্ৰিজত, বেয়া নহয় মানে। আৰু এতিয়া মই আকৌ পটলখিনি ল' ফ্লেমতে ঢাকি পেলাই আৰু 2 মিনিটৰ কাৰণে সিজিবলৈ দিম, যিহেতু মই উল্টাই দিছোঁ। আনফালে মই এয়া কাঢ়ি বনাইছোঁ, কাঢ়িখিনি মই এতিয়া ঘুটি লৈছোঁ, ঘুটি ল'ম মানে। আৰু পটলখিনিও মোৰ 2 মিনিট হৈ গ'ল, 2 মিনিটত পটলখিনিও হৈ গ'ল। দেখিছে পটলৰ কালাৰটো সলনি হৈ গ'ল। যদি আপোনালোকে ধৰিব নোৱাৰে তেতিয়াহ'লে চামুচ এখন লৈ অকণমান ভাঙি চাব বা হাতে চুই চালেও গম পাই যাব মানে। কিন্তু পটলৰ ছালটো যোনটো বাকলিটো হয় নহয়, বাকলিটো কুচমুচ খাই যাব তেনেকুৱাতে, বা কালাৰটোও সলনি হৈ যাব। পটলখিনি হ'বলৈও সময় নালাগে, দেখিলে গম পায়ে যাব। যিসকলে কুকিং কৰে বা যিসকলে কুকিঙৰ বিষয়ে অকণমান কম জানে তেওঁলোকে মানে চামুচ এখন দি টিপি চাব বা হাতে টিপি চালেও গম পাই যাব। ইয়াৰ দেখিছেনে এইটো কিমান ধুনীয়াকৈ কোমল হৈ গৈছে, এনেকৈ চালেই গম পাই যাব। এতিয়া মই পটলখিনি উলিয়াই ল'ম। পটলখিনি উলিওৱা যোনখিনি তেল এক্সট্ৰা হৈ আছে নহয়, সেই তেলখিনিতে মই কাঢ়িটোও বনাম আজি। আৰু কাঢ়িটো বনাবৰ কাৰণেও মই ইয়াত মানে মছলা দিয়ে ল'লোঁ। কাঢ়ি কেনেকৈ বনাই তাৰ ৰেচিপি লাগিলে মোক জনাব কমেণ্ট কৰি, মই আপোনালোকৰ আগত সেই ৰেচিপিটোও লৈ আহিম। আৰু ইয়াত দেখিছেনে কিমানখিনি তেল আছে বা মছলাও আছে। মছলাখিনিও মানে বৰবাদ যোৱাব নোৱাৰি ন, তেনেকুৱাত আপোনালোকে এনেকৈ কাঢ়ি হওক বা দালি হওক, দালিটো বনালে কি হয় কেতিয়াবা ক'লা ক'লা হৈ যায় যে, সেইটো কাৰণে ইমান ভাল নালাগে। কিন্তু কাঢ়িটো বনাই ল'ব পাৰি এই তেলটোতে, কাৰণ পটল ফ্ৰাই কৰিবলৈ হওক বা পটলৰ ভৰুৱা বনালে তেলৰ পৰিমাণটো একেবাৰে কম লাগে। মানে তেলটো যিমানখিনি দিয়ে নহয় সিমানখিনি তেল থাকিয়ে যায়। আনফালে মোৰ পটলখিনি ৰেডি হৈ গ'ল। আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে? যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব, এনেকুৱা ভিডিঅ'বোৰ আগলৈ পাই থাকিব। পটলৰ এই ৰেচিপিটো আপোনালোকে ভাতৰ লগত, ৰুটিৰ লগত বা ষ্ট'ৰ কৰি থৈ দিব পাৰে 2 দিনৰ কাৰণে। বহুতেই ভাল লাগে, এবাৰ ঘৰত ট্ৰাই কৰি চাব আৰু কেনেকুৱা হৈছে মোক জনাব।